আপুনি দেখা পোৱা নাইতো, দেখা পোৱা হলে বলিয়া হৈ গলহেঁতেন। হেতেন নহয়, বলিয়া হবই খাটাং। এওঁৰ মাক যাওঁতে মায়ে সব মোৰ হতুৱাই কাম কৰোৱাইছিল, কৰিবলৈ মন নাথাকিলেও কৰিব লগা হৈছিল, নহলে চাকৰি কৰা দৰা হাতৰ পৰা ওলাই যাব যে। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।